মাইক্রো ফাইন্যান্সৰ মাইক্রো এফেক্ট তেতিয়া হলে বলে টকা কম হল অসন্তুষ্ট হিতাধিকারী আমি খোজা নাই নহয় আমাক 25000 টকা দিয়া বুলি মন্ত্রীৰ সভাৰ পিছতে মহিলাৰ প্ৰতিবাদ মানুহক সন্তুষ্ট কৰাটো পৰ্বতত কাছকণি বিচৰাৰ দৰে মাইক্ৰোফাইনেন্সৰ ঋণ ৰেহাই প্ৰসংগৰ এতিয়া মেক্ৰো এফেক্ট পৰিবলৈ আৰম্ভ কৰিছে যিসকল হিতাধিকাৰী তেওঁলোকো সন্তুষ্ট নহয় পইচা কম পোৱা বুলি আৰু কৰৰ ধনেৰে একাংশ ধন অবাবত দিয়া বুলি আন সকলো নহয় সন্তুষ্ট সোমবাৰে কলিয়াবৰত মন্ত্ৰী কেশৱ মহন্তই মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা হিতাধিকাৰীসকলৰ মাজত চেক বিতৰণ কৰিলে কিন্তু মন্ত্ৰীয়ে সভাথলী এৰাৰ পিছতে প্ৰতিবাদ মুখৰ হৈ পৰিল মহিলাসকল তেওঁলোকে বোলে 25000 কৈ চেক পাম বুলি আশা কৰি এতিয়া 300-400 টকাহে পাইছে আজি মিটিংত মাতিছে 25000 টকাৰ বোলে চেক দিব বুলি আমালোক নিজে ইমান দূৰৰ পৰা মই কষ্ট কৰি আহিছো আহাৰ পিছত এতিয়া এই মিটিং আমি শেষ হল শেষ হোৱাৰ পিছত এইয়া ছাৰে মোক 400 টকাৰ চেক দিছে 400 টকাৰ কাৰণ মই চেকৰ কাৰণে আহিছো নেকি নাই এক টকা মোৰ নাই মোৰ লকডাউনত মই কিস্তি চলাইছো সেইটোৰ ভিতৰত আমাৰ এই 400 টকা চেক আহিছে 25000 টকা দিব কৈছিলে 400 টকা এই হেমন্ত দিছে আৰু কোনে দিছে হেমন্ত এই হেমন্ত এনেকা মানুহক ঠগিব পাৰে তাক দান লাগি আছিলে মোক ক'ব লাগিছিলে মই 500 টকা তাক দান দিলো হতো এগৰাকী বা দুগৰাকী নহয় অসংখ্য মহিলাই প্ৰতিবাদ কৰিলে চেক বিতৰণ থলিতে ধন বোলে তেওঁলোকে আশা কৰা মতে নাপালে চৰকাৰৰ সেই হিতাধিকাৰী সৃষ্টি আঁচনি যেন বুমেৰাং হৈ নিজলৈকে ঘূৰিছে তেওঁলোকে বোলে গাড়ী ভাড়া কৰি 25000 টকাৰ চেক ল'বলৈহে আহিছিল এতিয়া চেকত ধনৰ সংখ্যা দেখি তেওঁলোক ক্ষোভিত ইমান কষ্ট কৰি লকডাউনত আমি পইচা দিছো খাই নাখাই আমি কিস্তি চলাই গৈছো এতিয়া আমাক কিয় এনেকৈ হেৰাচমেণ্ট দিছে এতিয়া 200-300 টকা এইবিলাক আমাক কি পাইছে মহিলা বুলিও আমি মানুহ নহয় নেকি মই লোৱাই নাই এতিয়ালৈকে 25000 দিব বুলি কৈছে ইয়াত আমি বহি আছো ইয়াতো কৈছে 25000 দিব এতিয়া কিয় 3000-4500-1000 লোন দিয়া পইচা দিয়া বিহুৰ বতৰত বহুতে হয়তো এই চেকক লৈ বহু অংক কৰিছিল তেওঁলোকে এই চেকৰ বাবেই চৰকাৰ অনাটো সহায় কৰিছিল কিন্তু এতিয়া মূৰত সৰগহে যেন ভাগি পৰিছে এই ঋণ ৰেহাইৰ বেলিকা চৰকাৰৰ বহু চৰ্ত আছিল কিন্তু সহজ সৰল মহিলাসকলে বুজা নাছিল সেই চৰ্তবোৰ যাৰ বাবে এতিয়া 25000 টকা বুলি কোৱা চেকত শূন্যৰ সংখ্যা আশা কৰাতকৈ কম হোৱাত ক্ষুণ্ণ হৈ পৰিছে হিতাধিকাৰীসকল কলিয়াবৰৰ পৰা আশীষ শইকীয়া ৰিপৰ্ট DY365